পাণবাৰী মিচিং গাঁও মেজিতলিত আজি ভোগালী বিহু উপলক্ষে আমি আৰম্ভ কৰিছোঁ মহিলাসকলৰ মাজত ৰচিতনা প্ৰতিযোগিতা। কণ কণ ভাইটি ভণ্টিসকলৰ মাজত মুৰ্গীকণী যুঁজ প্ৰতিযোগিতা আৰু সৰু সৰু ল'ৰা ছোৱালীসকলৰ মাজত দৌৰ প্ৰতিযোগিতা। আমি পাণবাৰী মিচিং গাঁৱৰ সমূহ ৰাইজক আমাৰ পাণবাৰী মেজি ষ্টৰীলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ইতিমধ্যে আমাৰ খানা বনি আছে, ভোগালী বিহুৰ খানা। ভোগালী বিহুত এসাঁজ সকলোৱে একেলগে খাম। আহক সকলোৱে আহক। আজি লুডু খেল কম্পিটিশ্যন মোবাইলত কম্পিটিশ্যন ইতিমধ্যে চলি আছে। সকলোকে আমাৰ সকলোকে এই প্ৰতিযোগিতালৈ আমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে মোবাইলত লুডু খেল প্ৰতিযোগিতা চলি আছে আৰু হ'ব। মুৰ্গীকণী যুঁজ আমাৰ বোৱাৰীসকলৰ মাজত ৰচিতনা প্ৰতিযোগিতা। কণ কণ ভাইটি ভণ্টিসকলৰ মাজত মুৰ্গী ডিম যুঁজ আৰু দৌৰ প্ৰতিযোগিতা। সময় নপাৰে হ'ব কথা পাতিবলৈহে আমাৰ সময় নহ'ব নিজানে অনিতাৰে সময় কথা পাতিবলৈহে আমাৰ সময় নহ'ব মনৰ কথা যা। পাণবাৰী গাঁৱৰ বয়সস্থ মহিলাসকল গোট খাইছেহি। আমাৰ সাধুবুঢ়া উপস্থিত হৈছেহি। জিতেন পাথৰি কাঞ্চন বৰী সত্য লৈ আৰু আমাৰ হৈধন লৈ যতে আছে সোনকালে আহিবৰ কাৰণে অনুৰোধ। মাঘৰ বিহু আহিলে আহক আমি ফূৰ্তি কৰিম। আজি ভোগালী বিহু, ভোগালী উপলক্ষে আমি ফূৰ্তি কৰিম। সকলোকে নিমন্ত্ৰণ জনাইছোঁ। আমি সকলোৱে এপাক নাচিম। আজি গান গাব লাগিব দেই সবেই। আৰু এইবিলাক অহা হ'লে আৰু ভাল হ'লে ন। বাকী যদি গাঁৱৰ মানুহ যিমান দিনে আছে অহা হ'লে ভাল নালাগিলে ন। আৰু ধুনীয়া হ'লে নহয় হয়নে? নহ'লে ল'ৰাটো লৈ আহিব।